মোৰ মনটো এতিয়া বহুত ভাল লাগিছে, ল'ৰাটো পাই কেনে বুকুত লৈছোঁ শাকতি। আজি 11 দিনৰ পিছত মোৰ ল'ৰাটো পালোঁ, চব খোৱা বোৱা নাইকিয়া হৈ গ'ল। আজি মানে এনেকুৱা হৈ গ'ল মানে মোৰ ল'ৰাটো চবৰ আপোনাৰ চবৰ চেনেলৰ পৰা পালোঁ, আপোনাৰ চেনেলৰ পৰা পালোঁ। প্ৰশাসনেও বহুত হেল্প কৰিছে, আৰু যোনে পাইছে শিৱসাগৰ সেইজনক মই ধন্যবাদ দিলোঁ। প্ৰণজিত বৰা ব্লকলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু 20 আগষ্টত দুলীয়াজানৰ মাজমজিয়াৰ পৰা পঞ্চম শ্ৰেণীৰ যিগৰাকী ছাত্ৰ সন্ধানহীন হৈ আছিল, অৱশেষত ছাত্ৰগৰাকী সন্ধান দুলীয়াজান আৰক্ষীয়ে লাভ কৰিছে। আৰু সন্ধানহীন ছাত্ৰগৰাকী দুলীয়াজান আৰক্ষীয়ে শিৱসাগৰৰ পৰা উদ্ধাৰ কৰিছে। ঘৰত এতিয়া উদুলি মুদুলি পৰিৱেশ, কেনে এটা পৰিৱেশ আপোনালোকক দেখুৱাম, ভিডিঅ'টো আপোনালোকে চাই থাকিব। কিদৰে ছাত্ৰগৰাকী সন্ধানহীন হৈছিল, ছাত্ৰগৰাকী দুলীয়াজানৰ পৰা শিৱসাগৰলৈ কেনেদৰে পালে, সামগ্ৰিক যি প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াটো আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। আৰক্ষী তদন্তত প্ৰকৃত ছবি পোহৰলৈ আহিব, কি পৰিস্থিতিত দুলীয়াজানৰ পৰা সন্ধানহীন হোৱা ছাত্ৰগৰাকী শিৱসাগৰত উদ্ধাৰ হ'ল। আজি 11 দিনৰ পিছত মোৰ ল'ৰাটো পালোঁ, চব খোৱা বোৱা নাইকিয়া হৈ গ'ল। আজি মানে এনেকুৱা হৈ গ'ল মানে মোৰ ল'ৰাটো চবৰ আপোনাৰ চবৰ চেনেলৰ পৰা পালোঁ, আপোনাৰ চেনেলৰ পৰা পালোঁ। প্ৰশাসনেও বহুত হেল্প কৰিছে, আৰু যোনে পাইছে শিৱসাগৰ সেইজনক মই ধন্যবাদ দিলোঁ। উঠাই দিলে আপোনাৰ চেনেলৰ পৰা সিহঁতে পালে, এইটো চবৰ কথা অনুৰোধ। কিন্তু এনেকুৱাই কিন্তু সহায় মানুহ থাকিব লাগে, কিন্তু এনেকৈ এতিয়া মোৰ ল'ৰা কোনোবা ল'ৰা হ'ব, তাৰ মনটো কেনেকৈ আছে এইটো চবেই জানে। এইটো চবৰ মা দেউতাই এইটোৱে বুকুত কেনেকৈ ল'ৰা এটা হেৰাই যায় সি গম পায়। কেনেকুৱা মোৰ ঘৰত যায় কেতিয়াবা, ময়ো কোনোবা এটা যাওঁ ঘৰলৈ যাওঁ, কিবা কিবি দিওঁ তাকো খাবলৈ, মৰমো কৰোঁ, ইমান ধুনীয়া হয় মোৰ ভাতিজাদু, যোনে হওক দাদাহঁতক কৈছোঁ হাত জুৰি কৰি, বহুত ঢুকীয়া পৰিয়াবাৰ হয়। মোৰ দাদা অনুৰোধ জনাইছোঁ, দাদাহঁতক কৈছোঁ সিমানটোৱে, কি কওঁ মোৰ দুখৰ কথা, ঘৰত ইমান কষ্ট হৈছে, কাম বন চবে বন্ধ হৈছে, খোৱা দোৱা। এক ঘৰৰ একমাত্ৰ সন্তানটি লাভ কৰি পৰিয়ালৰ মাজত এক উদুলি মুদুলি পৰিৱেশৰ সৃষ্টি হৈছে, আৰু সন্তানটি এই 11 দিন ধৰি নিৰুদ্দেশ হৈ আছিল। মোৰ মনটো এতিয়া বহুত ভাল লাগিছে, ল'ৰাটো পাই কেনে বুকুত লৈছোঁ শাকতি, বহুতেই ভাল লাগিছে। এইটোৱে আপোনালোকক সবৰ অনুৰোধ কৰিছোঁ, মোৰ ল'ৰাটো পালোঁ, আপোনালোকক বহুত বহুত ধন্যবাদ। আপোনালোকে ইমান আপোনালোকে গৈছে আহিছে আমাৰ কাৰণে ইমানখিনি কৰিছে, সেইটো কাৰণে বহুত বহুত ধন্যবাদ। ঘৰৰ একমাত্ৰ পুত্ৰ সন্তানক লগ পাই ঘৰৰ সকলো পৰিয়াল আবেগী হৈ পৰিছে, যথেষ্ট আনন্দময় পৰিৱেশৰ সৃষ্টি হৈছে। ভিডিঅ'টো আজিলৈ ইমানতে সামৰিছোঁ, পুনৰ নতুন ভিডিঅ' লগ পাম। ধন্যবাদ, জয় হে অসম।